नमस्कार बंधुस्क मैं अपना मोर चेनेल स्वागत जाना बंधुस्क मोर नाम गोविंद राजखवा और मैं एज सार्टिफाइड वास्तु एक्सपार्ट एज न्यूमेरोलॉजिस्ट है। बंधुस्क आज मैं अपना अति गुरुत्वपूर्ण विषय आलोचना कर बहुते शुक्र अवस्था बहुत बेहद सपन देखे कारोबार मृत्यु देखे आपुनजर एक्सिडेन्ट देखे जुईलगा देखे सपे खेदा देखे पुलिस खेदा देखे इत्यादि विभिन्न धरण अशुभ सपन देखे और बहुते मूल कमेन्ट कर कमेन्ट कर प्रतिकार तो जानव खोजे फोन कर पे सोधे बेहद सपन देखी से तर प्रतिकार कि लगे आज मैं प्रश्न तो उत्तर दी आग बंधुस्क सपन आम सको देखो के भल सपन देखो और के बेहद सपन देखो आम सपुर आम भविष्य किसान सम्पर्क थके सको सपुर क्षेत्र नौ आम ষাঠি শতাংশ সপোনৰ লগত আমাৰ ভৱিষ্যতৰ সম্পৰ্ক থাকে। কিছুমান সপোন আমি ধৰক কিবা এটা বস্তু ভাবি থকাৰ ফলত আমি দেখিব পাৰোঁ আৰু কিছুমান সপোন আপুনি নভবাকে আপোনাৰ মনলৈ আহি যায় বা ৰাতি আপুনি নভবাকে সেইবিলাক সপোনৰ আপুনি ভবাই নাই তথাপি আপুনি সপোনত দেখিবলৈ পায়। বন্ধুসকল স্বপ্নশাস্ত্ৰত কোৱা হৈছে যে এইবিলাক সপোনৰ বিভিন্ন অৰ্থ আছে আৰু সেই অৰ্থবিলাকৰ বিষয়ে মই আগতে বহুতকেইটা ভিডিঅ'ত আপোনালোকৰ লগত আলোচনা কৰিছোঁ। অকল যদি আপোনালোকে সপোনত কিছুমান অশুভ বস্তু দেখে যেনেকৈ কিবা বস্তু আপোনাক খেদি নিছে বাঘে খেদা দেখে সাপে কামোৰা দেখে জুই লগা দেখে মৃত্যু দেখে এক্সিডেণ্ট দেখে তেন্তে আপুনি কি কৰিব লাগে? বন্ধুসকল প্ৰথমতে যদি আপুনি বেয়া সপোন দেখে তেন্তে আপুনি মঙ্গলবাৰ বা শনিবাৰে হনুমান মন্দিৰ যাব লাগে। হনুমান মন্দিৰত গৈ আপুনি এগছ পঞ্চমুখী চাকি জ্বলাব লাগে আৰু হনুমান দেৱতাক সেন্দুৰ আৰু ৰঙা বস্ত্ৰ অৰ্পণ কৰিব লাগে। হনুমান দেৱতা হৈছে সংকটমোচন অৰ্থাৎ আপোনাৰ জীৱনৰ যি দুখ দুৰ্গতি সংকট এইবিলাক তেওঁ দূৰ কৰে গতিকে তেওঁ গৈ সেই দুঃস্বপ্নৰ বিষয়ে আপুনি জনাব লাগে তেতিয়া আপুনি সেই দুঃস্বপ্নৰ ফল লাভ নহয় বুলি শাস্ত্ৰত উল্লেখ আছে। দ্বিতীয়তে যদি আপুনি হনুমান মন্দিৰ যাব নোৱাৰে তেন্তে বুধবাৰৰ দিনা পাঁচটা লাডু লৈ আপুনি গণেশ মন্দিৰ যাওক। পাঁচটা লাডু গণেশ দেৱতাক আগবঢ়াই আপুনি সেই দুঃস্বপ্নৰ বিষয়ে গণেশ দেৱতাক কওক। গণেশ দেৱতা হৈছে বিঘ্নহৰ্তা অৰ্থাৎ আপোনাৰ বিঘিনি দূৰ কৰে গতিকে গণেশ দেৱতাক যদি বুধবাৰ দিনা আপুনি সেইদৰে পাঁচটা লাডু আগবঢ়ায় তেন্তে বহে আৰু আপোনাৰ দুঃস্বপ্নৰ বিষয়ে কয় তেন্তে সেই স্বপ্নৰ ফলৰ পৰাও আপুনি ৰক্ষা পাব পাৰে। যদি আপুনি হনুমান মন্দিৰো যাব নোৱাৰে গণেশ মন্দিৰো যাব নোৱাৰে তেন্তে আপুনি সোমবাৰৰ দিনা শিৱ মন্দিৰ যাব লাগে। শিৱ মন্দিৰত গৈ শিৱলিংগত বগা ফুল গাখীৰ আৰু তিল অৰ্পণ কৰিব লাগে তেনে কৰিলেও আপোনাৰ সেই দুঃস্বপ্নৰ ফল লাভ নহয়। যদি আপুনি শিৱ মন্দিৰো যাব নোৱাৰে গণেশ মন্দিৰো যাব নোৱাৰে বা আপুনি হনুমান মন্দিৰো যাব নোৱাৰে তেন্তে আপুনি এটা সৰু উপায় কৰিব পাৰে। আমাৰ প্ৰত্যেকৰ ঘৰতে এজোপা তুলসী গছ আছে যিজোপাক আমি ৰাতিপুৱা গধূলি সেৱা সৎকাৰ কৰোঁ পানী দিওঁ ধূপ জ্বলাওঁ আপুনি সেই দুঃস্বপ্নৰ কথা সেই তুলসী দেৱীক আগত গৈ পেলাই ক'ব লাগে সেই দুঃস্বপ্নৰ ফলৰ পৰা ৰক্ষা পাবৰ বাবে তুলসী দেৱীক প্ৰাৰ্থনা কৰিব লাগে। এনে কৰিলেও শাস্ত্ৰত উল্লেখ আছে যে দুঃস্বপ্নৰ ফল লাভ নহয়। অকল তাৰোপৰি কিছুমান মানুহে প্ৰায়ে বেয়া সপোন দেখে আজি তেওঁলোকক সাপে খুটিব কাইলৈ তেওঁলোকৰ গাত জুই লাগিব তিনি নম্বৰ দিনা তেওঁলোকে দেখিব কাৰোবাৰ মৃত্যু হোৱা দেখিব এনেধৰণৰ তেওঁলোকে সদায় যদি বেয়া সপোন দেখি থাকে তেন্তে তাৰ প্ৰতিকাৰ আপুনি কিদৰে কৰিব আজি মই সেই বিষয়ে আপোনালোকৰ লগত আলোচনা কৰিম। আপুনি প্ৰায়ে তেনে সপোন দেখে তেন্তে আপুনি শোৱা আগত এটা মন্ত্ৰ এঘাৰবাৰ জাপ কৰিব সেই মন্ত্ৰটো হৈছে ওম নমো ভগৱতে বাসুদেৱায় এই হৈছে বিষ্ণুৰ মহামন্ত্ৰ। এই মন্ত্ৰ যদি আপুনি এঘাৰবাৰ জাপ কৰি শুৱে তেন্তে আপুনি দুঃস্বপ্ন দেখাৰ পৰা ৰক্ষা পাব পাৰে। বন্ধুসকল তাৰোপৰি যদি আপুনি শোৱা আগত হনুমান চালিচা পঢ়ে যদি আপুনি পঢ়িব নোৱাৰে যদি শুনেও তেতিয়াও আপোনাৰ দুঃস্বপ্ন দেখাৰ পৰা আপুনি ৰক্ষা পাব পাৰে। বন্ধুসকল কেতিয়াবা এনেকুৱাও হয় যে কেতিয়াবা আমাৰ ৰুমত বিভিন্ন নিগেটিভ এনাৰ্জি জমা হৈ যোৱাৰ ফলতো আমি বেয়া সপোন দেখিবলৈ আৰম্ভ কৰোঁ। তাৰ কাৰণে আপুনি যদি বেয়া সপোন দেখি আছে তেন্তে আপুনি আপোনাৰ ৰুমত গধূলি সময়ত কৰ্পূৰ জ্বলাওক। কৰ্পূৰক এনেকুৱা এটা শক্তি আছে যি আপোনাৰ নেগেটিভ এনাৰ্জিবিলাক দূৰ কৰিব পাৰে গতিকে আপুনি কৰ্পূৰ জ্বলাওক। কৰ্পূৰ জ্বলাই আপুনি শুৱক নিশ্চয় আপুনি দুঃস্বপ্ন দেখাৰ ৰক্ষা পাব পাৰে। তাৰোপৰি আপুনি যদি শোৱাৰ আগত গংগাজল পান কৰি শুৱে বা ৰুদ্ৰাক্ষ যদি আপুনি পানীত তিয়াই ৰাখি সেই পানীখিনি খাই পেলাই যদি আপুনি শুৱে তেতিয়াও আপুনি এই দুঃস্বপ্ন দেখাৰ পৰা ৰক্ষা পাব পাৰে। তাৰোপৰি আপুনি যদি সদায় বেয়া সপোন দেখে তেন্তে আপুনি এটা কাম কৰিব কোনোবা এটা চোকা অস্ত্ৰ কটাৰী হওক কাঁচি হওক দা হওক তৰোৱাল হওক কোলা কাপোৰে মেৰিয়াই আপুনি মূৰৰ শিতানৰ ফালে ৰাখি দিয়ক তেতিয়াও আপুনি সেই
বেয়া সপোন দেখাৰ পৰা ৰক্ষা পাব পাৰিব। বন্ধুসকল, আশা কৰিছোঁ আপোনালোকে বেয়া সপোন দেখিলে কি কৰিব লাগে আৰু বেয়া সপোনৰ ফল লাভ নহ'বলৈ কি কি কৰিব লাগে সেই বিষয়ে আজি ভালদৰে বুজি পাইছে। আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে। যদি ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।